নমস্কাৰ বন্ধু বান্ধৱীসকল পুনৰবাৰ সকলোকে স্বাগতম জনাইছো আমাৰ জব এডুকেশ্যন ইউটিউব চেনেল জ্ঞান পোহৰলৈ বন্ধু বান্ধৱীসকল অসম চৰকাৰৰ ফালৰ পৰা মুকলি হোৱা ADRE 2.0 12,600টাৰ গ্ৰেড 3 আৰু গ্ৰেড 4 পোষ্টৰ বৰ্তমান আপোনালোকৰ অনলাইন এপ্লাই লিংক মুকলি হৈছে বুলি সকলোৱে নিশ্চয় গম পালে কিন্তু বৰ্তমান সময়ত তেওঁলোকে OTP কাৰণে অলপ ৱেইট কৰি আছে কিন্তু বৰ্তমান সময়ত মোৰ OTP আহিছে আৰু OTP অহাৰ পিছত মই এতিয়া আপোনালোকৰ কাৰণে গ্ৰেড 4 পোষ্টৰ কাৰণে কেনেদৰে আপোনালোকে আবেদন কৰিব তাৰ মই আপোনালোকক ফুল ডিটেইলছ আপোনালোকক এই ভিডিঅ'ত দিবলৈ চেষ্টা কৰিম গতিকে আপোনালোকে কেনেদৰে আপোনালোকে আবেদন কৰিব ষ্টেপ বাই ষ্টেপ মই আপোনালোকক দেখাম গতিকে আপোনালোকে ভিডিঅ' শেষলৈকে চাই থাকিব অলপ স্কিপ নকৰিব সো ফ্ৰেণ্ডছ আজি ভিডিঅ'টো পলম নকৰি বলক আজি ভিডিঅ'টো ইয়াতে আৰম্ভ কৰোঁ সো বন্ধুসকল যিসকলে OTP কাৰণে অপেক্ষা কৰিছিল আৰু বহুতে কৈছে যে আপুনি কেনেকৈ OTP পাইছে মোৰ এটা আপোনালোকৰ OTP আহিছে দেখা পাইছে আপোনালোকে ডিয়াৰ কেণ্ডিডেট ইয়ৰ OTP 417007 এই মোৰটো OTP হয় আৰু এই OTPটো মোৰ ক্লাছ 3 আৰু ক্লাছ 4 দুইটা কাৰণে ৰেজিষ্ট্ৰেশ্যন কাৰণে আপোনালোকৰ OTP আহিছে আপোনালোকে এইটো OTP দেখালো আমি ইয়াৰ নেক্সট প্ৰচেছ আমি কেনেদৰে হয় এইখিনি আপোনাক দেখাবলৈ চেষ্টা কৰিছোঁ সো বন্ধুসকল SLRCৰ যিটো গ্ৰেড 4 লিংক আছে আপোনালোকে লিংকটো ক্লিক কৰিলে মানে আপোনালোকে এনেকুৱা এটা পেজ দেখি পাব য'ত আপোনালোকৰ ইনষ্ট্ৰাকশ্যন দিয়া আছে তাতে আপোনালোকৰ নেক্সট আছিলে আৰু নেক্সট বটন ক্লিক কৰাৰ পাছত আপোনালোকে এপ্লিকেশ্যন ফৰ্মখন উইথ এক্সেঞ্জ নাম্বাৰ আৰু মোবাইল নম্বৰ হয় দেখা পাইছে আৰু ইয়াতে যদি আপোনালোকে ৰেজিষ্টাৰ কৰে ৰেজিষ্টাৰ অপশ্যনটো আপোনালোকে ক্লিক কৰিব ৰেজিষ্টাৰ অপশ্যনত ক্লিক কৰাৰ পাছতে আপোনালোকে এখন ফৰ্ম দেখা পাব সেই ফৰ্মখন আপোনালোকৰ এনেদৰে মুকলি হৈছিলে য'ত আপোনালোকৰ ফুল নেম ফাদাৰ্ছ নেম মাদাৰ্ছ নেম ডেট অফ বাৰ্থ ইমেইল এক্সেঞ্জ নাম্বাৰ মোবাইল নম্বৰ আৰু চেণ্ড OTP ক্লিক কৰাৰ পাছত আপোনালোকে এটা OTP আহিব আৰু OTPটো আপোনালোকে ইয়াতে পুট কৰি পিনে আপোনালোকে ভেৰিফাই OTP কৰিব লাগিব আৰু ভেৰিফাই কৰাৰ পাছত আপোনালোকে নেক্সট ছাবমিট অপশ্যনটোত ক্লিক কৰিব ছাবমিট অপশ্যন বুটন ক্লিক কৰাৰ পাছতে আপোনালোকৰ সন্মুখত এখন পেজ মুকলি হ'ব য'ত মোৰ নামটো আছে ফাদাৰ্ছ নাম আছে মাদাৰ্ছ নাম আছে ডেট অফ বাৰ্থ আছে এক্সেঞ্জ নাম্বাৰ আছে মোবাইল নম্বৰটো আছে আৰু তলত দেখা পাইছে আপোনালোকে দুটা অপশ্যন ইউ ৰেজিষ্টাৰ্ড ইন ছাকচেছফুল নাও ইউ কেন ফিল আপ এপ্লিকেশ্যন ফৰ দ্য ক্লাছ 3 অৰ ক্লাছ 4 পোষ্ট দুটা অপশ্যন আছে এটা ক্লাছ 3 কাৰণে আছে এটা ক্লাছ 4 কাৰণে আছে আপোনালোকে এতিয়া মই আপোনালোকক ক্লাছ 4 কাৰণে কেনেদৰে এপ্লাই কৰিব সেইটো দেখাম গতিকে আপুনি ক্লাছ 4 অপশ্যনটোত ইয়াতে ক্লিক কৰিব ক্লিক কৰাৰ পাছতে আপোনালোকৰ বাবে এখন পেজ মুকলি হ'ব ইয়াতে আপোনালোকৰ তিনিটা অপশ্যন দিছে প্ৰথম অপশ্যন দিছে যে আপোনালোকে ক্লাছ 10 আৰু ইকুইভেলেণ্ট হয় নেকি তেনে যদি আপুনি ক্লাছ 10 আৰু ইকুইভেলেণ্ট হয় আপোনালোকে ইয়াতে ইয়েছ বটনটো ক্লিক কৰিব নেক্সট আছে আপোনালোকে ক্লাছ 10 উইথ ITI নেকি গতিকে যদি ITI হয় তেনে আপোনালোকে ইয়েছ কৰিব যদি নহয় ন' কৰিব তাৰপিছত দিছে ৰিড আপ টু ক্লাছ 8 তেতিয়া আপোনালোকে ইয়াতে ইয়েছ বা ন' আপোনালোকৰ নিজৰ মতে কৰি ল'ব তাৰপিছত ইয়াতে সুধিছে আৰ ইউ গ্ৰেজুৱেট যদি ইয়াত চিলেক্ট কৰি যদি গ্ৰেজুৱেশ্যন হয় তেন্তে ইয়েছ কৰিব যদি গ্ৰেজুৱেশ্যন নহয় ইয়াতে ন' কৰিব সো এইখিনি পোষ্টৰ ক্লাছ 4 কাৰণে হয় গতিকে ইয়াত আপোনালোকৰ গ্ৰেজুৱেশ্যনৰ কথা নাহিব গতিকে আপোনালোকে ইয়াতে ন' কৰিব লাগিব তাৰপিছতে বন্ধু বান্ধৱীসকল ইয়াতে আপোনালোকৰ নাম থাকিব নামটোৰ পিছত আপোনালোকে এটা স্প'ৰ্টছ নেম দিব পাৰে নেক্সট আপোনালোকৰ মাদাৰ্ছ নেম ইয়াতে ফিল আপ হৈ আহিব ফাদাৰ্ছ নেম থাকিব ডেট অফ বাৰ্থ আপোনাৰ ফিল আপ থাকিব লগতে ইয়াত জেণ্ডাৰত আপোনালোকে ক্লিক কৰিব জেণ্ডাৰ আপোনালোকে মেল ফিমেল কি হয় আপোনালোকে ক্লিক কৰিব তাৰপৰা ইয়াতে আপোনাৰ এক্সচেঞ্জৰ নাম্বাৰ থাকিব নেক্সট আপোনালোকে তলত কেটেগৰী দেখা পাইছে কেটেগৰীত আপোনালোকে OBC হয় নে ST হয় নে কি হয় আপোনালোকে চিলেক্ট কৰিব যেতিয়া চিলেক্ট কৰিব তাৰপিছত আপোনালোকৰ ইয়াতে এটা কাষ্ট আহিব আপোনালোকে চুতীয়া হয় নে আহোম হয় এইটো আপোনালোকে এইখিনিতে ক্লিক কৰিবলৈ অপশ্যন এটা আহিব সেইটো আপোনালোকে ফিল আপ কৰিব তাৰপিছতে নেক্সট আপোনালোকে আৰ ইউ ড্ৰাইভিং পাৰ্চনেল উইথ ডিজেবিলিটি এইটো যদি ইয়েছ হয় তেন্তে ইয়েছ কৰিব যদি নহয় ন' কৰিব তাৰপিছত সুধিছে এক্স সাৰ্ভিচমেন ইয়েছ ন' ইয়াতে কৰিব তাৰপিছত ইয়াতে নেশ্যনেলিটি আপোনালোকৰ ইণ্ডিয়ান আহিব নেক্সট আপোনালোকৰ ৰিলিজনটো আপোনালোকে ইয়াতে হিন্দু হয় নে কি হয় বুদ্ধিষ্ট হয় কি আপোনালোকে ইয়াতে ক্লিক কৰিব তাৰপিছতে এড্ৰেছ লাইনত আপোনালোকে এড্ৰেছ 1ত গাঁওখন নাম ভৰাব পাৰিব এড্ৰেছ 2ত আপোনালোকে পোষ্ট অফিচ আৰু এড্ৰেছ 3 আপোনালোকে পুলিচ ষ্টেচন নামটো ভৰাব নেক্সট আপোনালোকৰ ভিলেজ আপোনালোকে ভৰাই দিব ইয়াতে যিটো ভিলেজ হয় পুলিচ ষ্টেচন আপোনাৰ নামটো ভৰাব নেক্সট ইয়াতে পিন নাম্বাৰটো ভৰাব তাৰপিছত ডিষ্ট্ৰিক্ট আপোনালোকে চিলেক্ট কৰিব কোনখন ডিষ্ট্ৰিক্ট আপোনালোকে ইয়াতে হয় তাৰপিছত দেখা পাইছে এটা আপোনালোকে ক্লিকছ বক্স দেখা পাইছে এই বক্সটোত ক্লিক কৰিলে মানে আপোনালোকে কি পাব যে আপোনালোকৰ যদি এড্ৰেছটো সেম নহয় তেতিয়া আপোনালোকে পাৰ্মানেণ্ট এড্ৰেছ যদি সেম নহয় তেতিয়া আপোনালোকে ক্লিক কৰিব যদি পাৰ্মানেণ্ট এড্ৰেছটো যদি আগৰতে একে তেন্তে আপোনালোকে ক্লিক কৰিব নালাগে গতিকে এইটো ভালদৰে মন কৰিব যদিহে বেলেগ হয় আপোনালোকৰ পাৰ্মানেণ্ট এড্ৰেছ আৰু আগৰ এড্ৰেছ তেতিয়া আপোনালোকে ক্লিক কৰি ফিল আপ কৰিব লাগিব আৰু যদি একে আছে তেন্তে আপোনালোকে ইয়াতে কোনো ধৰণৰ ক্লিক কৰিব নালাগে তাৰপিছত ইয়াতে আপোনালোকৰ মোবাইল নম্বৰ দেখা পাব মোবাইল নম্বৰটো ইয়াতে আহিছে মোবাইল নম্বৰটো ইয়াতে আহিছে তাৰপিছত এটা ইমেইল থাকিব ইমেইলটো আপোনালোকৰ আগতে পুট থাকিব আৰু তাৰপিছত আপোনালোকে ইয়াতে আধাৰ কাৰ্ড নম্বৰটো ইয়াতে আপোনালোকে পুট কৰিব লাগিব নেক্সট আপোনালোকে আহিছে আপোনালোকৰ প্ৰিফাৰেঞ্চ ৰিটেন এক্সামছৰ কাৰণে প্ৰিফাৰেঞ্চ কোনখন ডিষ্ট্ৰিক্টত দিব আপোনালোকে প্ৰথম এখন ডিষ্ট্ৰিক্ট দিব ছেকেণ্ড এখন দিব আৰু থাৰ্ড এখন তিনিখন ডিষ্ট্ৰিক্ট আপোনালোকে দিবৰ কাৰণে আহিছে তিনিখন ডিষ্ট্ৰিক্ট আপোনালোকে ইয়াতে দিব লাগিব তাৰপিছত আহিছে আপোনালোকৰ কোৱালিফিকেশ্যন ডিটেইলছখিনি আপোনালোকে কি হয় এইখিনি আপোনালোকে ভালদৰে পুট কৰিব প্ৰথম বাকচত আপোনালোকৰ অপটেন মাৰ্কছ তাৰপিছত আহিব ফুল মাৰ্কছ পাৰ্চেণ্টেজটো নিজে আহিব কোন চনত পাছ কৰিছিলে এইটো বহাব লাগিব তাৰপিছত আপোনালোকে ইয়াতে স্কুলখনৰ নাম আৰু আপোনালোকৰ বৰ্ড কি হয় এইটো বহাব লাগিব তাৰপিছতে যদি আপোনালোকে 12 পাছ হয় তেন্তে আপোনালোকে ইয়াতে বহাব লাগিব যে আপোনালোকে সায়েন্স নে আৰ্টছ ক্লিক কৰি এটো আপোনালোকে বহাব লাগিব তাৰপিছত আপোনালোকে অপটেন্স মাৰ্কছ ফুল মাৰ্কছ লগতে ৰোল নাম্বাৰ কোন চনত পাছ কৰিছিলে তাৰপিছত আপোনালোকৰ স্কুলখনৰ নাম কি বা কলেজখনৰ নাম কি তাৰপিছত আপোনালোকে দিব লাগিব ইয়াতে আপোনালোকৰ বৰ্ডখনৰ নামটো নেক্সট আপোনালোকৰ আহিব এটা ডকুমেন্ট আপলোড প্ৰথম থাকিব আপোনালোকৰ ইয়াতে
ডকুমেণ্ট আপোনালোকৰ ফটোকপি লাগিব 35 KB আৰু চহীটো লাগিব আপোনালোকৰ 30 KB। গতিকে বন্ধু বান্ধৱীসকল এইখিনি ইম্পৰ্টেণ্ট কথা কওঁ, মই ফটো আৰু ছিগনেচাৰ আপলোড কৰিছিলোঁ, তাতে কিন্তু আপোনালোকৰ KB আৰু 30 KB 35 KB দিওঁতে ইয়াতে লোৱা নাই। গতিকে আপোনালোকে উইথ আৰু হাইটটো আপোনালোকে মিলাই পিনে ফটোকপি আপলোড কৰিব, তেতিয়াহে আপোনালোকৰ ইয়াতে ফটোকপি ছাবমিট ল'ব। গতিকে আপোনালোকে যদি KB দিয়ে তেনেহ'লে আপোনালোকৰ ফটোকপি ইয়াতে কোনো ধৰণৰ ছাবমিট লোৱা নাই। তাৰপিছত এটা পাছৱৰ্ড ক্লিক কৰিব, পাছৱৰ্ডটো যেনে ধৰক আপোনাৰ আছাম ADRE 123 এনেদৰে আপোনালোকে এটা পাছৱৰ্ড দিব পাৰিব। গতিকে ইয়াতে বহাই আৰু ইয়াতে ৰি-এণ্টাৰ আপোনালোকৰ পাছৱৰ্ডটো দিব। তাৰপিছত আপোনালোকে ডিক্লেৰেশ্যন বক্স দুটা ক্লিক কৰিব, বক্স দুটা ক্লিক কৰাৰ পিছত আপোনালোকে প্ৰিভিউ টু ভেৰিফাই অপশ্যনটোত ক্লিক কৰিব। সেইটো ক্লিক কৰাৰ পাছতে আপোনালোকৰ সন্মুখত এনেদৰে তলত এটা OK বুলি অপশ্যন এটা আহিব, ইয়াতে দেখাব এইখিনিতে এটা OK বুলি অপশ্যন এটা আছে। আপোনালোকে যদি মোবাইলত কৰে, মোবাইলত কিন্তু ভালদৰে দেখা নাপায় OKটো। মই ডেস্কটপত কৰি ল'লোঁ, পাছত ডেস্কটপত মোৰ OK বটনটো আহিছে আৰু OK বটন আপোনালোকে নেক্সট ক্লিক কৰিব। ক্লিক কৰাৰ পাছতে আপোনালোকে ইয়াতে যিটো ছাবমিট অপশ্যন হ'ব, নেক্সট আপোনালোকে ছাবমিট অপশ্যনটো ইয়াতে ক্লিক কৰিব। OKটো ক্লিক কৰাৰ পাছত আপোনালোকে ছাবমিট অপশ্যনটো ক্লিক কৰিব। ছাবমিটটো ক্লিক কৰাৰ পাছত আপোনালোকে ইয়াতে ওপৰত OK বুলি এটা আহিব, OK আৰু কেনচেল আপোনালোকে OKটো ইয়াতে ক্লিক কৰিব। OKটো ক্লিক কৰাৰ পাছত আপোনালোকৰ সম্পূৰ্ণ ডিটেইলছখিনি এটা আহিব, ৰেজিষ্ট্ৰেশ্যন একনলেজমেণ্ট, আপোনালোকৰ নাম, এপ্লিকেশ্যন নম্বৰটো আহিব ওপৰতে, ডেট অফ বাৰ্থ, মোবাইল নম্বৰ, কাষ্ট, ফাদাৰনেছ, মাদাৰনেছ আহিব ইয়াতে। তাৰপিছত আপোনালোকে ইয়াতে ক্লিক হেয়াৰ ফৰ লগইন অপশ্যনটোত ক্লিক কৰিব। লগইন অপশ্যনটো ক্লিক কৰাৰ পাছতে আপোনালোকৰ এপ্লিকেশ্যন নম্বৰটো আৰু পাছৱৰ্ডটো দি পিনে আপুনি লগইন অপশ্যন ক্লিক কৰিব। তাতে আপোনালোকৰ এপ্লিকেশ্যন ইনফৰমেশ্যনখিনি এনেদৰে মোৰ যিদৰে আহিছে আপোনালোকৰ ইয়াতে আহি পৰিব। গতিকে বন্ধু বান্ধৱীসকল এনেদৰে আপোনালোকৰ SLRCৰ যিখিনি আমাৰ ক্লাছ 4 পষ্ট আছে, এইখিনি পষ্টৰ কাৰণে এইখিনি ষ্টেপ ফ'ল' কৰি আপোনালোকে আবেদনটো কৰিব লাগিব। গতিকে বন্ধু বান্ধৱীসকল আমি নেক্সট ভিডিঅ'ত আমি ক্লাছ 3 পষ্টখিনিৰ কাৰণে কেনেদৰে আবেদন কৰিব লাগিব তাৰ ওপৰত আপোনালোকক ভিডিঅ' দিম। গতিকে আপোনালোকে সেইসকলকে চাব আৰু আজি আমাৰ এইখিনি তথ্য জানিবৰ কাৰণে আপোনালোকে প্লিজ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰক, তেতিয়াহে আপোনালোকে নেক্সট ভিডিঅ'বিলাক আমাৰ চেনেলত অতি সোনকালে পাই থাকিব। গতিকে বন্ধু বান্ধৱীসকল আজি ইমানেই আছিলে। ধন্যবাদ। জয় অসম।